হ্যালো বন্ধুসকল, আজি আমি এটা গুরুত্বপূর্ণ বিষয়লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। বন্ধুসকল, আজি আমি মোদেই কেনেকৈ বচাব পাৰে জীৱন কৰোণাৰ পৰা, আজি আমি তাৰ বিষয়ে আলোচনা কৰিম। বন্ধুসকল, আপোনালোকে নিশ্চয় মোৰ আগৰ এটা ভিডিঅ' চাইছিল। বন্ধুসকল, সেই ভিডিঅ'টোত মই এইটো বনাইছিলোঁ, এইটো হ'ল হেণ্ড চেনিটাইজাৰ। আৰু ইয়াত কি থাকে বন্ধুসকল, ইয়াত 70% আইচোপ্ৰপাইল থাকে, আৰু এইটো আইচোপ্ৰপাইল এলকহল, এইটো এটা মোদেই হয় বন্ধুসকল। গতিকে মোদেই যদি আমাৰ হাতৰ পৰা বীজাণুবিলাক মাৰিব পাৰে, তেন্তে যদি আমি এই বস্তুটো খাওঁ, যদি আমি এই বস্তু খাওঁ, ই কিয় মাৰিব নোৱাৰিব আমাৰ গাৰ পৰা সেই বীজাণুবিলাক, যি বীজাণুৱে বৰ্তমান গোটেই বিশ্বত ত্ৰাসৰ সৃষ্টি কৰিছে। গতিকে এই এলকহলে যদি হাতৰ পৰা বীজাণু মাৰিব পাৰে, তেন্তে এইটো খালে আমাৰ গাৰ পৰা বীজাণু কিয় নমৰিব? চ' বন্ধুসকল, আজি আমি এই কথাটো আলোচনা কৰিম। গতিকে বন্ধুসকল, বৰ্তমান যদি আমি গোটেই বিশ্বৰ কথা কওঁ, এই বৰ্তমানলৈকে গোটেই বিশ্বত 542,031 পজিটিভ কেছ পোৱা গৈছে বন্ধুসকল। এইটো হ'ল আধা ঘণ্টাৰ আগত, কিন্তু বৰ্তমান এই মুহূৰ্তত মই ভিডিঅ' ৰেকৰ্ডিং কৰা এই মুহূৰ্তত বৰ্তমান কেছ হ'ল প্ৰায় 550,000লৈ হৈছে বন্ধুসকল। টোটেল ডেথ আছিল 24,365, আৰু বৰ্তমান হৈছে বন্ধুসকল 24,863, আধা ঘণ্টাৰ আগত এনেকুৱা আছিল। আৰু লগতে বন্ধুসকল, এই পিকচাৰবিলাক ঘণ্টাৰ মূৰে মূৰে বদলি আছে বন্ধুসকল। বন্ধুসকল, আমেৰিকাত বৰ্তমান কেছ চাইনাতকৈও বাঢ়ি গৈছে। আমেৰিকাত 85,665, এইটো আধা ঘণ্টাৰ আগত আছিল বন্ধুসকল, বৰ্তমান হ'ল 85,749, আৰু 1,303 আধা ঘণ্টাৰ আগত আছিল, বৰ্তমান আৰু এজন বাঢ়িছে মৃত্যুৰ সংখ্যা। আৰু চাইনাত বন্ধুসকল, বৰ্তমান পৰিস্থিতি বৰ্তমান চাইনাত কিন্তু বেলেগতকৈ ঠিকেই আছে, বৰ্তমান একে অৱস্থাতে আছে। ইটালীত কিন্তু বন্ধুসকল এই অৱস্থাটো বেয়াৰ ফালে প্ৰায় গতি কৰি আছে। ইটালীত 80,589 আছিল, কিন্তু মই যেতিয়া ভিডিঅ' ৰেকৰ্ডিং কৰি আছিলোঁ বন্ধুসকল, তেতিয়া ইয়াৰ সংখ্যা কিন্তু বাঢ়ি গৈছে। স্পেইনৰ পৰিস্থিতি বন্ধুসকল আৰু ভয়ানক হৈছে। চাইনাতকৈ স্পেইনত মৃত্যুৰ সংখ্যা বাঢ়ি গৈছে, জাৰ্মানীতো পজিটিভৰ সংখ্যা বাঢ়ি গৈছে। আৰু আমাৰ ভাৰতৰ কথা যদি কোৱা যায়, ভাৰতত বৰ্তমান বন্ধুসকল, মই যেতিয়া এইখন লিখিছিলোঁ তেতিয়া 761 আছিল, বৰ্তমান বন্ধুসকল 775 হৈছে। অৰ্থাৎ বন্ধুসকল, মিনিটৰ মূৰে মূৰে, ঘণ্টাৰ মূৰে মূৰে এই পিকচাৰটো বদলি আছে। আৰু বন্ধুসকল, অহা প্ৰায় 6 মাহলৈ এই কৰোণা ভাইৰাছে গোটেই বিশ্বক বন্ধুসকল এটা ভাল সমস্যাৰ সৃষ্টি কৰি থৈ যাব। আমি যদি এই পৰিস্থিতিটো চাওঁ বন্ধুসকল, মই আচল কথাটো কোৱাৰ আগতে আপোনালোকক মই এই কথাটো কৈ থৈছোঁ যে 80% মানুহ যে মৰিছে টোটেল, তাৰে 80% মানুহ 60 বছৰৰ ওপৰৰ মানুহ, আৰু লগতে 70% মানুহ মৰা মানুহবিলাকৰ কথা কৈছোঁ বন্ধুসকল, যিবিলাক মানুহ মৰিছে তাৰ 70% মানুহ আগতীয়াকৈ সেই মানুহবিলাকৰ কিবা এটা বেমাৰ আছিল, হয় ডায়েবেটিছ আছিল, নহ'লে কাৰ্ডিঅ'ভাস্কুলাৰ কিবা বেমাৰ আছিল। আৰু যিবিলাক মানুহ মৰিছে তাৰ 70% পুৰুষ আছিল বন্ধুসকল। আৰু বন্ধুসকল, এই ক্ষেত্ৰত জানুৱাৰীৰ 30 তাৰিখে WHOয়ে গোটেই বিশ্ব এই কৰোণা ভাইৰাছটোক গ্ল'বেল পাব্লিক হেলথ ইমাৰ্জেঞ্চি ঘোষণা কৰিছিল। আৰু এই WHOৰ কথা যিবিলাক দেশে শুনা নাই, সেই দেশবিলাকে কিন্তু এতিয়া পস্তাইছে। চ' বন্ধুসকল, আহক আমি আচল কথালৈ আহোঁ, যি কাৰণে মই আজি এই ভিডিঅ'টো বনাবলৈ লৈছোঁ। চ' বন্ধুসকল, আপোনালোকে এই বস্তুটো চাওক যে আমি মুখেৰে খাদ্য খাওঁ আৰু এই নাকটোৰে আমি উশাহ নিশাহ। আৰু বন্ধুসকল, এই ক্ষেত্ৰত আমি এটা কথা জানিব লাগিব যে মহিলাৰ ক্ষেত্ৰত বন্ধুসকল, মই বুজাবৰ কাৰণে আপোনালোকক এই কথাটো কৈছোঁ যে মহিলাৰ ক্ষেত্ৰত মহিলাসকলে পেচাব কৰা যে ফুটনা থাকে বন্ধুসকল, পেচাব কৰা ফুটা আৰু সন্তান জন্ম হোৱা বা পুৰুষৰ লগত মিলন কৰা, সেই ফুটা দুটা কিন্তু বেলেগ বেলেগ। বহুতো পুৰুষেই নাজানে, ইভেন বহুতো মহিলাই এই কথাটো নাজানে যে তেওঁলোকৰ তাতে দুটা ফুটা আছে। আৰু ঠিক একেদৰে বন্ধুসকল, এই ক্ষেত্ৰতো আমি খোৱা খাদ্য, যোৱা নলীডাল আৰু আমি উশাহ নিশাহ লোৱা নলী দুয়োডাল কিন্তু বেলেগ বেলেগ হয় বন্ধুসকল। এই যিটো কৰোণা ভাইৰাছৰ সমস্যা আছে, আমাৰ এই হাওঁফাও আপোনালোকে যে দেখিছে, এই হাওঁফাও আৰু লগতে আমাৰ এই টেকিয়াডাল, এই হাওঁফাও আমি যে উশাহ নিশাহ লওঁ, এই টেকিয়াডাল আপোনালোকে গলৰ ঠিক ওপৰফালে আমি টিপি চালে গম পাব, প্লাষ্টিকৰ দৰে কিবা যে ঘাট ঘাট থকা কিবা এটা বস্তু দেখা পায়, সেইডালেই হ'ল টেকিয়া। সেই এইডালেই হ'ল বন্ধুসকল, সেই এইডালেই হ'ল। আৰু আমি ইয়াৰে উশাহ নিশাহ লওঁ, আৰু আমি যিবিলাক খাদ্য খাওঁ, সেই এইডাল আপোনালোকে দেখিছে, এই খাদ্য খোৱা নলী এইডাল আমাৰ এই টেকিয়াডালৰ ঠিক তলফালে থাকে, যিডাল আমি উশাহ নিশাহ লওঁ সেইডাল অলপ ওপৰত থাকে, প্লাষ্টিকৰ দৰে যে বন্ধুসকল ঘূৰণি ঘূৰণি কিবা এটা থাকে, আপোনালোকে হেপে চালে গম পাব, তাৰ তলফালে এই খাদ্য নলীডাল থাকে। আমি খাদ্য খালে ইয়ে পিনি এই পেটলৈ যায়, এইটো হ'ল পেট, যাক ইংৰাজীত ষ্টমাক বুলি কয় আৰু মেডিকেল ভাষাত ইয়াক গেষ্ট্ৰিক বুলি কয়। বন্ধুসকল, গেষ্ট্ৰিক সকলোৰে থাকে, নতুনকৈ হ'বলৈ নাই, এইটোক মেডিকেল ভাষাত গেষ্ট্ৰিক বুলি কয় আৰু কমন ইংৰাজী ভাষাত ইয়াক ষ্টমাক বুলি কয়। আমি খাদ্য খোৱা খাদ্য ইয়ালৈ গুচি যায়। গতিকে বন্ধুসকল, কথা হ'ল যেতিয়া আমি এলকহল সেৱন কৰোঁ, তেতিয়া সেই এলকহলটো আমাৰ এই খাদ্যনলীৰে যায়, ইয়াত পৰে খাদ্যনলীৰে যায়, আমাৰ এই পেটত বা ষ্টমাকত পৰে।
কিন্তু আমাৰ যিটো কৰোনা ভাইৰাছৰ ইনফেকচন এই আমাৰ কিন্তু এই লাঙত হয় নিউমোনিয়া হয় আৰু লগতে এইডাল যে ট্ৰেকিয়া আছে উখা নিশা লোৱা নলী আৰু আমাৰ এই নেজেল কেভিটিৰ এইখিনি ভিতৰত ইনফেকচনবিলাক থাকে আৰু যেতিয়া আমি হাঁচিম আৰু এই হয় লাঙৰ পৰা ট্ৰেকিয়াৰ পৰা নহ'লে নেজেল কেভিটিৰ পৰা সেই ড্ৰপলেটবিলাক পানীৰ দৰে টোপালবিলাক ওলাই যায় আৰু বেলেগ মানুহক ইনফেকচন কৰে গতিকে বন্ধুসকল এই ক্ষেত্ৰত আমি এই কথাটো জানিব লাগিব যে আমি যে হেণ্ড চেনিটাইজাৰ ইউজ কৰোঁ হেণ্ড চেনিটাইজাৰত এলকহল থাকে সেই এলকহলে কিন্তু বীজাণু মাৰে সত্য কথা কিন্তু আমি খোৱা সেই এলকহলখিনি আমাৰ এই লাঙৰ ভিতৰত নাহে বন্ধুসকল এইটো আমাৰ খাদ্য নলীৰে পেটত পৰে আৰু আমাৰ ইনফেকচন হৈছে এই লাঙত উশাহ নিশাহ লোৱা নলী আৰু আমাৰ এই উশাহ নিশাহ লোৱা যিখন হাওঁফাও আছে এই দুখন হাওঁফাওত আমাৰ সেই ইনফেকচনটো থাকে গতিকে এলকহলটো আমাৰ ইয়াত সোমাই নাহে এলকহল নহয় বন্ধুসকল অকণমান ওৱান ড্ৰপ অফ ৱাটাৰো যদি আমাৰ এই শ্বাসনলীত সোমাই আহে তেনেহ'লে কি অৱস্থা হ'ব সেই কথাটো আপোনালোকে জানে উশাহ নিশাহ কমপ্লিটলি বন্ধ হৈ যায় মানুহজন মৰাৰ নিচিনা হৈ যাব যদি এক টুপু পানী আমাৰ এই শ্বাসনলীত সোমায় গতিকে এলকহল অহাৰ কোনো চান্সেই নাথাকে গতিকে বন্ধুসকল এই যে আপোনালোকে শুনিছে ছ'চিয়েল মিডিয়া বা অন্য ধৰণৰ বহুতো ইভেন বাতৰিতো এই কথাটো প্ৰকাশ পায় বহুতো মানুহে কৈছে যে এই এলকহল খালে আমি কৰোণা ভাইৰাছৰ পৰা বাচিব পাৰিম বন্ধুসকল এইটো হ'ল মানুহক বুৰ্বক কৰা পদ্ধতি আৰু এইবিলাক হ'ল উৰা বাতৰি এইবিলাকৰ দ্বাৰা সেই বিজনেছমেনবিলাকে মদ বিক্ৰী কৰাৰ তেওঁলোকে নতুন নতুন পন্থা লৈছে চ' বন্ধুসকল ইয়াৰ পৰা আপোনালোকে বাচিব বন্ধুসকল যিহেতু মোৰ চেনেলটো স্বাস্থ্য বিষয়ৰ চেনেল গতিকে এই বিষয়ে আপোনালোকক ক্লেৰিফিকেশ্যন দিয়া এই বিষয়ে আপোনালোকক জনোৱাটো দৰকাৰ চ' বন্ধুসকল আজিৰ এই ভিডিঅ'টো আজিৰ এই ইনফৰ্মেশ্যনখিনি সকলো আপোনালোকৰ বন্ধুবৰ্গৰ সকলোকে শ্বেয়াৰ কৰিব যাতে সকলো মানুহে এই কথাটো গম পায় আৰু লগতে বন্ধুসকল এই যে আমাৰ সমস্যাটো হৈছে বৰ্তমান পৰিস্থিতিত যিটো গোটেই বিশ্বত সমস্যা হৈ আছে এই ভাইৰাছৰ পৰা বচা উপায় হ'ল বন্ধুসকল মাস্ক যদি কোনোবা মানুহৰ সান্নিধ্যলৈ যায় আপোনালোকে মাস্ক পিন্ধক চব ব্যৱহাৰ কৰক হাত ধুবৰ কাৰণে আপোনালোকে চাবোন পানী ব্যৱহাৰ কৰক ষ্টে এট হোম আপোনালোকে ঘৰত থাকক আৰু কাৰোবাৰ লগত কথা ক'লে 2 মিটাৰ আপোনালোকে 2 মিটাৰ ব্যৱধানত কথা কওক এয়ে হ'ল এই ভাইৰাছৰ পৰা বচা উপায় বন্ধুসকল ইয়াৰ পৰা বচা উপায় আমাৰ আৰু বেলেগ নাই বন্ধুসকল কাৰণ যিহেতু ইয়াৰ কোনো ভেকচিন এতিয়ালৈকে অহা নাই চ' বন্ধুসকল এই ক্ষেত্ৰত আপোনালোকে সাৱধান হওক আৰু আপোনালোকে নিজৰ লগতে পৰিয়ালৰ মানুহকো বচোৱাৰ কাৰণে চেষ্টা কৰক চ' বন্ধুসকল আজিৰ এই ইনফৰ্মেশ্যনখিনি আপোনালোকে আপোনালোকৰ বন্ধুবৰ্গৰ হোৱাটছআপৰ ফেচবুকত শ্বেয়াৰ কৰক যাতে সকলো মানুহে এই কথাখিনি গম পায় ধন্যবাদ।